প্ৰশংসা হোক। সৰ্বপ্ৰথমতে সৃষ্টিকৰ্তা ঈশ্বৰক ধন্যবাদ দিছোঁ। আজি 16টা বছৰে নগৰ ৰিগিষ্টকাৰী প্ৰাৰ্থনা ভৱনত যি আছে তাছে কৰ্মবিলাক কৰি আছে, সেয়েহে এইবিলাক মই নিজৰ পৰা কৰা নাই। প্ৰভু যীশুৱে নিজেই কৈ গৈছে যে তোমালোকৰ দিনত মই এনেকুৱা আচৰিত কৰ্ম কৰিম যে মানুহে ক'লেও বিশ্বাস নকৰিব। এইকাৰণতে প্ৰিয়সকল, আজি আমি ডাঙৰ সাক্ষ্য এটা দিব বিচাৰিছোঁ। এয়া হৈছে নাজিৰা বালিগাঁৱৰ পৰা তেখেতলোকে আহিছে বালিঘাটৰ পৰা। আৰু এই ডাঙৰ সাক্ষ্যটো হৈছে, আপোনালোকে দেখিছে যে যীশু ক্ৰুচত দিয়া মূৰ্তি হয়, এইটো আজি কেইবাবছৰ হ'ল নাচনি লেঙেৰিত প্ৰথম তেওঁলোকে যেতিয়া নেকি প্ৰাৰ্থনা সভা পাতিছিলে, আৰু সেই মূৰ্তিটো মই পেলাই দিবলৈ বেয়া পালোঁ। তেখেতলোকে বহুত কষ্ট কৰি বনাইছিলে আৰু আনি কিনে মই ইয়াতে এনেই ৰাখি থৈছিলোঁ, মানে এনেই শ্ব'ৰ কাৰণে বা মানুহবিলাকে দেখিবৰ কাৰণে। কিন্তু মই ইয়াত কোনো কাকো পূজা পাঠ কৰিবলৈও নিদিওঁ বা মই ইয়াত সেৱা কৰিবলৈ নিদিওঁ। কিন্তু সেইদিনাখন মই ঘৰত নথকাৰ কাৰণে তেওঁলোকে আহি একো উপায় নাপায় এই মূৰ্তিটোতে চুই কিনে তেওঁলোকে সেৱা কৰিলে। আৰু সেৱা কৰাৰ পিছতে তেওঁলোকে আজি কেইবছৰ সন্তান নোহোৱাকৈ আছিলে নিজে ক'ব এইফালে মোৰ নাম স্বপ্নালী গগৈ মহন আৰু মোৰ মানুহজনৰ নাম পিংকু মহন। 5 বছৰ সন্তান নাছিলে। আগত মোৰ কেৱল সন্তান নহয় নহয় আৰু বহুতো বেমাৰ আছিলে। বেমাৰ বহুত ডক্টৰক দেখালোঁ, বেজো লগালোঁ, টকা পইচাও খৰচ হ'ল, কিন্তু ক'তো পৰিত্ৰাণ পোৱা নাছিলে। ডক্টৰে মানে এজন ডক্টৰেতো ষ্টাম্প মাৰি দিম, তোমাৰ কেতিয়াও ল'ৰা ছোৱালী নহয় বা বেমাৰো ভাল নহয় এনেকৈও কৈছিলে। আৰু এজনেতো IVF কৰিবলৈও ক'লে, কিন্তু তাতো সফল নহ'লোঁ। তাৰপিছত অপাৰেশ্যনো কৰিলোঁ বেমাৰৰ কাৰণে, কিন্তু অপাৰেশ্যনটো কৰাৰ এমাহৰ পিছতে আকৌ বেমাৰটো ষ্টাৰ্ট হৈ যায়, তেনেকুৱা অসুখ আছিলে। তাৰপিছত চিকিৎসা কৰি আছোঁ, ভাল নহয় ভাল নহয়, টকা পইচাও শেষ হৈ আহিছে। লাষ্টত এদিন ইয়াৰে সাক্ষৰতা চালোঁ, এইটো কি আছিলে ডেঙেৰি মাইনা গগৈ সাক্ষৰটো চালোঁ। সাক্ষৰটো চাই কি হ'ল নাজানো, বহুত দুখ লাগিলে। তাৰপিছত চিন্তা কৰিলোঁ এবাৰ ডক্টৰক এৰি দিওঁ, একেবাৰে কেৱল ঈশ্বৰৰ ওচৰলৈকে যাওঁ, সেই বুলি আমি ইয়ালৈ আহিলোঁ লক্ষণগড় দিবলৈ। 19 চনৰ ছেপ্টেম্বৰত আহিছিলোঁ, তাতে এই লক্ষণগড়ত দি থাকোঁতে প্ৰথম দিনা ৰাতিৰ পৰাই মই মানে বহুতখিনি প্ৰমাণ পাইছোঁ, ইয়াত ভাল পাইছোঁ। আৰু যিবোৰ হৈ আছিলে পেটৰ ভিতৰত বেমাৰ, পেটত দৌৰি ফুৰে, কিছুমান বেয়া বস্তু দৌৰি ফুৰে, যে গুৰিয়াই থাকে, খুন্দিয়াই থাকে, এনেকুৱা হয়, চটফটাই থাকোঁ। প্ৰথম নিশা হ'ল ইয়াত, কিন্তু ছেকেণ্ড নিশাৰ পৰা সেইখিনি ভাল। আৰু দ্বিতীয় নিশা কি হ'ল, ৰাতিপুৱা শুই উঠি গা পা ধুই মই এই মূৰ্তি প্ৰভু যীশুৰ প্ৰতিমূৰ্তিটোত সেৱা কৰিলোঁ গা পা ধুই আমি দুইজনে। যেতিয়াই সেৱা কৰিছোঁ, চৰণ চুইছোঁ তেওঁৰ, চুই দিয়াৰ লগে লগে মোৰ কাণত কিবা এটা বহুত জোৰে চিঞৰি গ'ল, বহুত জোৰকে চিঞৰি থৈ গ'ল। মই এওঁক কৈছোঁ মোক কিবা এটা চিঞৰিলে মোৰ কাণত, কিবা এটা চিঞৰিলে, কি মই নাজানো। মোৰ বাইদেউহঁতকো কৈছোঁ লগতে কিবা এটা চিঞৰিছে, কিন্তু মই গম পোৱা নাই। পিছত ঘৰত গৈ চাইছোঁ আপোনাৰ দয়া চুকাৰ চলচ্চিত্ৰখনত সেই মাতটো শুনি পালোঁ। হেৰি প্ৰভু যীশুৱে যেতিয়া ব্ৰতত আছিলে তেতিয়া ফেঁচা এজনীয়ে চিঞৰিছিলে আৰু সেই মাতটো মোৰ কাণত একদম একেটাই মাত, বহুত জোৰে চিঞৰি গ'ল। আৰু যেতিয়া গুৰুদেৱে প্ৰাৰ্থনা কৰিছে তেতিয়াই গুৰুদেৱ আহিলে, প্ৰাৰ্থনা কৰিছে, মোক পূৰা বুকুত ফেঁচা দি ধৰিছে, ডিঙিত ফেঁচা দি ধৰিছে, মই উশাহ পোৱা নাই। তাৰপিছত বমি নিচিনা হ'ল, বমি কৰাৰ নিচিনা হৈছে কিন্তু বমি হোৱা নাই, বমি নিচিনা কৰিছোঁ খুবমতে, একো ওলোৱা নাই, অকল পানী অকণমান ওলাইছে। সেইদিন ধৰি মোৰ পেটৰ বেমাৰো ভাল, চব ভাল। তাৰপিছত লাহে লাহে তেনেকৈ আহিলোঁ 4 নম্বৰবাৰ এই গাঁত হৈছে লঘন দিয়া, 2 নম্বৰবাৰ বেমাৰ সম্পূৰ্ণ ভাল হ'ল, তাৰপৰা ইয়াত টিউমাৰো আছিলে, সেইটোও নিজে নিজে ভাল হৈ গ'ল ডাক্তৰক নেদেখুৱাকৈ। আৰু ঘৰুৱা অশান্তিও বহুত আছিলে, সেয়াও ভাল হ'ল। আৰু এওঁ এটি কৰ্মসংস্থাপনো পালে প্ৰাৰ্থনা কৰাৰ লগে লগে। আৰু কেনেকৈ চাকৰি পালে সেইটো তেওঁ নিজে ক'ব। ঈশ্বৰৰ প্ৰশংসা হওক। মই গৈছিলোঁ আমাৰ মাৰ মেডিকেল বুক বনাবৰ কাৰণে, আমাৰ দেউতা মেঞ্চিত কৈছিলে
ঢুকালে তেখেত ঢুকোৱাৰ পাছত মেডিকেল বুক বনাবৰ কাৰণে আমাৰ মাৰ লগত গ'লোঁ। মাৰ লগত যাওঁতে মেডিকেল বুক তেওঁ মানে ৰিনিউ কৰিব লাগে, এতিয়া ৰিনিউ এতিয়া কেনেকৈ কৰিব লাগে কি কথা আমিতো নাজানোঁ। তাৰপিছত যেনেকৈ আমি সেই অফিচত ঘূৰি ফুৰোঁতে এজনে মানে ইজনক সুধিছোঁ সিজনক সুধিছোঁ, কোনেও ভালকৈ নকয়, কৈছে এপ্লিকেশ্যনখন লিখিব লাগিব, এপ্লিকেশ্যন কাক লিখিব লাগিব আমিতো হেডিংটোও এতিয়া লিখিব নাজানিছোঁ। তাৰপিছত এই এজন অফিচাৰ এজনে তেওঁ মোক মাতি নিলে যে এইফালে আহা বুলি, এনেকৈ মাতি নিলে। তেওঁ তাৰপৰা মোক ভালকৈ সুধিছে, সুধি পিনে কৈছে তোমালোকৰ এইবিলাক চশমা পইচা আহিছে পালা নাই, বা সেই সময়ত কৰোণাৰ মানে প্ৰকোপ উঠি আছিলে তেতিয়া অক্সিমিটাৰৰ কাৰণে পইচা আহিছিলে, সেইবিলাকো সুধিছে, সব সুধিছে যে এইবিলাক পালা নাই নাই পোৱা। মই ক'লোঁ তেতিয়া পালোঁ বোলো, তেনেকৈ তাৰপৰা কি কাৰণে আহিছিলে সুধিছে, যে এনেকুৱা এনেকুৱা কথা আমাৰ মেডিকেল বুক ৰিনিউ কৰিবলৈ আছিলে। তেওঁ ক'লে মই ঠিক আছে কাইলৈকে আহিবা, মই কাইলৈকে কৈ দিম। আমি পুনৰ কাই পাছদিনাখনি গ'লোঁ, পাছদিনাখনি যাওঁতে তেওঁ এপ্লিকেশ্যন লিখি আছে, লিখি থাকোঁতে তেওঁ তেতিয়া মোক সুধিলে তুমি কি কৰি আছা মোক। মই আগতে তেতিয়া স্কুল ডিউটি মই গাড়ী চলাই আছিলোঁ, মই ঘৰৰ গাড়ীয়ে স্কুল ডিউটি চলাই আছিলোঁ। তো লকডাউন হোৱাৰ কাৰণেতো স্কুল বন্ধ হৈ গ'ল, স্কুল বন্ধ হৈ যোৱাৰ পিছত মোৰো স্কুল ডিউটি বন্ধ হৈ গ'ল, চলিবলৈ অলপমান দিগদাৰ নিচিনা হৈছিলে। তেতিয়া তেওঁ মানে পটককৈ ক'লে বোলে মোৰ লগত থাকিব পাৰিবা তেনেকৈ কৈছে তেওঁ। তাৰপৰা মই ক'লোঁ মই থাকিব পাৰিম, বোলো ছাৰ কাম কি কি কৰিব লাগিব সুধিলে। তেতিয়া তেওঁ ক'লে যে মোক ড্ৰাইভাৰ প্ৰয়োজন, বোলে মই ইয়াত পাঁচদিন থাকোঁ আৰু দুদিনৰ কাৰণে মই নুমলিগড় যাব লাগে, নুমলিগড়লৈকে মোক থৈ আহিব লাগে, ইমানেই। তো বোলো থাকিম বোলো তেনেকৈ বুলি ক'লোঁ, সেয়েহে এতিয়া তেওঁৰ লগতে আছোঁ আৰু। তাৰপৰা তেওঁ কৈছে মই এতিয়া আৰু মোৰ 4-5 মাহমান আছে মোৰ চাকৰি মানে ৰিটায়াৰ হ'বলৈ, ৰিটায়াৰ হোৱাৰ পাছত মানে ONC যাম বুলি কৈছে। আমি ধন্যবাদ দিছোঁ, তেওঁলোকে চাকৰিও পালে সন্তানো পালে। সেয়েহে বিয়াসকল এইখিনিতে মন কৰিব যে আমি এই ঈশ্বৰৰ পৰা, প্ৰভু যীশুৰ পৰা যিখিনি আমি আশীৰ্বাদ পাইছোঁ সেইটো আমি যে লুকুৱাই ৰাখিব নালাগে। কি কাৰণে নালাগে? আজি যিজন লেঙেৰি হয় তেওঁ মাইনা গগৈ, তেখেতৰ যিটো নেকি অৱস্থা আছিলে এটা সময়ত পগলা হৈ ঘূৰি ফুৰিছিলে, ঘৰখনত অশান্তি আছিলে, কিন্তু সেই ব্যক্তিজন আহি ইয়াতে সুস্থ হ'ল আৰু তেওঁ কান্দি কান্দি ইউটিউবত সাক্ষ্যটো দিছিলে। সেয়েহে তেওঁৰ সাক্ষ্যটো দেখিয়ে তেওঁলোকে আজি চব আজি এটা পৰিয়াল ইমান সুখী জীৱন কৰিলে ন।